তো হ্যালো বন্ধু বান্ধবীসকল, আশা কৰোঁ আপোনাসকলে ভালে আছে। তো আজি মই লৈছোঁ আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'। ভিডিঅ'টো হ'ল যে নতুন ভোটৰ আইডিৰ বাবে কেনেকৈ আপোনালোকে আবেদন কৰিব। যদিহে আপোনালোকৰ 18 বছৰ হৈ গৈছে, তো আপোনালোকে নতুন ভোটৰ আইডিৰ বাবে আবেদন কৰিব পাৰিব। তো ফাইনালি আৰম্ভ হৈ গৈছে, এপ্লাই আৰম্ভ হৈ গৈছে। তো কেনেকৈ আপোনালোকে নতুন ভোটাৰ আইডিৰ বাবে আবেদন কৰিব, কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব আৰু কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব, তো আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক এ টু জেড জনাই দিম। তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছএপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই নতুন ভোটৰ আইডিৰ বাবে আবেদন কৰি ল'ব পাৰে। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকক এইখন ফৰ্ম আপোনালোকে ফিল কৰিব লাগিব। তো আপোনালোকে এই ফৰ্মখনত আপোনালোকে কেনেকৈ আহিব, মই প্ৰথমৰ পৰা মই আপোনালোকক দেখাই দি আছোঁ কেনেকৈ আপোনালোকে এই ফৰ্মখনত আপোনালোকে আহিব, এই ৱেবছাইটত আহিব। তো মই প্ৰথমৰ পৰা মই আপোনালোকক দেখাই দি আছোঁ। তো ইয়াতে মোৰ লগিন হোৱা আছে, তো মই ইয়াতে লগ আউট কৰি মই আপোনালোকক দেখাই দি আছোঁ। তো চাগে তুমি লগ আউট হৈ গৈছোঁ। তো এতিয়া আপোনালোকে লগ আউটৰ পিছত চাগে আপোনালোকে ইয়াতে লগিন হ'ব লাগিব। তো লগিন হ'ব লগা হ'লে আপোনাক কিন্তু আই ডি পাছৱৰ্ডৰ প্ৰয়োজন হ'ব। তো প্ৰথমতে কিন্তু ইয়াতে আপোনালোকে চাইন আপ হ'ব লাগিব, তো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তো ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতহে আপোনালোকে কিন্তু ইয়াতে মোবাইল নম্বৰ পাছৱৰ্ডটো দি আৰু কেপচাটো ফিল কৰি আপোনালোকে লগিন হ'ব পাৰিব। তো চাগে এতিয়া আপোনালোকে যদি আমি ইয়াতে আৰু এইটো ৱেবছাইট কিন্তু সকলোৰে কিন্তু ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰা আছে। তো আপোনালোকে এবাৰ কৰিলে কিন্তু আপোনালোকে দ্বিতীয়বাৰ আপোনাক কৰিব নালাগে। তো যিসকলে ইয়াত এইটো ৱেবছাইটত এবাৰো আপোনালোকে যদি ৰেজিষ্ট্ৰেশ্যন কৰা নাই, এবাৰো যদি আপোনালোকে ইয়াতে চাইন আপ কৰা নাই, তো আপোনালোকে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। চাইন আপ কৰিব লাগিব, কৰাৰ পিছতহে আপোনালোকে ইয়াতে লগিন হ'ব পাৰিব। আৰু ইয়াতে যদি আপোনালোকে যদি আপোনালোকে ইয়াতে অলৰেডি ৰেজিষ্ট্ৰেশ্যন কৰি ৰাখিছে, তো আপোনালোকে ইয়াতে মোবাইল নম্বৰ পাছৱৰ্ডটো দি আপোনালোকে কিন্তু লগিন হ'ব পাৰিব। যদি আপোনালোকে পাছৱৰ্ডটো পাহৰি গৈছে, তেনে ক্ষেত্ৰত চাই আপোনালোকে ফৰগেট পাছৱৰ্ড বুলি এটা অপশ্যন আছে। তো আপোনালোকে ফৰগেট পাছৱৰ্ডত ক্লিক কৰি আপোনালোকে নতুনকৈ পাছৱৰ্ড বনাব পাৰিব। আৰু যদি আপোনালোকৰ মোবাইল নম্বৰটো যদি আপোনাৰ হেৰাই গৈছে, তো আপোনালোকে ইয়াতে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতহে আপুনি ইয়াতে লগিন হ'ব পাৰিব, কাৰণ আপোনাৰ মোবাইলত এটা অ'টিপি যাব। অ'টিপিটো দিয়াৰ পিছতহে আপোনালোকে লগিন হ'ব পাৰিব। যদি আপোনাৰ মোবাইল নম্বৰটো আপোনাৰ হেৰাই গৈছে বা চিমটো বেয়া হৈ গৈছে, তো আপোনালোকে কিন্তু প্ৰথম নতুনকৈ আপোনাক ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তো ইয়াতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে, যদি আপোনাক ভিডিঅ' লাগে তো মোক কমেণ্টত জনাব। আৰু আপোনালোকে যিসকলে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিছে, তো কেনেকৈ আপোনালোকে নতুন ভোটাৰ আইডিৰ বাবে আপোনালোকে আবেদন কৰিব, আৰু আপোনালোকে নিজে বুলি নহয় আপোনালোকে বেলেগৰো কিন্তু আপোনালোকে ভোটাৰ আইডিৰ বাবে আবেদন কৰি দিব পাৰিব। আপোনাৰ ঘৰৰ ফেমিলিৰ বা আপোনাৰ কোনো লগ বন্ধুৰ আপোনালোকে কিন্তু আপোনাৰ নিজৰ আইডি দি আপোনালোকে কিন্তু নতুন ভোটাৰ আইডিৰ বাবে আপোনালোকে আবেদন কৰি দিব পাৰিব। তো এতিয়া মই চাগে মোবাইল নম্বৰ পাছৱৰ্ডটো দি কেপচাটো ফিল কৰি মই আপোনালোকে লগিন হৈ মই আপোনালোকে দেখাই দি আছোঁ যে কেনেকৈ আপোনালোকে নতুন ভোটাৰ আইডিৰ বাবে আপোনালোকে আবেদন কৰিব। তো মই লগিন হৈ মই আপোনাক নেক্সট ষ্টেপটো মই আপোনালোকক দেখাই দি আছোঁ। তো যেতিয়া আপোনালোকে মোবাইল নম্বৰ পাছৱৰ্ড দি আপোনালোকে যেতিয়া ৰিকুৱেষ্ট অ'টিপিত ক্লিক কৰিব, তো ৰিকুৱেষ্ট অ'টিপিত ক্লিক কৰি দিয়াৰ কিন্তু আপোনাৰ মোবাইলত এটা অ'টিপি আহিব, আৰু সেই অ'টিপিটো আপোনালোকে এইটো বক্সত দিব লাগিব। তো দিয়াৰ পিছত আপোনালোকে ভেৰিফাই লগিনত আপোনাক ক্লিক কৰিব লাগিব। তো আপোনালোকে ভেৰিফাই লগিনত ক্লিক কৰি দিব। তো যেতিয়া আপোনালোকে ভেৰিফাই এণ্ড লগিনত যেতিয়া আপুনি ক্লিক কৰিব, আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো এতিয়া আপোনালোকে নতুন ভোটাৰ আইডিৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু আপোনালোকে এইটো ৱেবছাইটৰ লিংক ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত পাই যাব। তো তাতে ক্লিক কৰি দিয়াৰ কিন্তু আপোনাৰ সন্মুখত কেনেকৈ আপোনালোকে লগিন হ'ব লাগিব প্ৰথমতে আপোনাক দেখাই দিছোঁ। তো আপোনালোকে ৱেবছাইটত আহিব পাৰিব। তো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত মই লিংকটো দি থৈ দিম। তো তাতে ক্লিক কৰি আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব। তো এতিয়া আপোনালোকে স্ক্ৰল ডাউন কৰিব। তো স্ক্ৰল ডাউন কৰি চাওক আপোনালোকে ইয়াতে ডেস্কটপ ছাইট কৰাৰ কাৰণে এনেকুৱা আহিছে। তো আপোনালোকে ডেস্কটপ ছাইটটো যিটো আছে সেইটো আপোনালোকে আন ডেস্কটপ ছাইট কৰিব। তো চাগে এতিয়া আপোনাৰ লিষ্টটো আহি যাব। চাগে তুমি ডেস্কটপ ছাইটটো অন ডেস্কটপ ছাইটটো অন কৰা আছে। তো চাগে আপোনালোকে অফ কৰি দিছোঁ। এতিয়া আপোনালোকে স্পষ্ট আপোনালোকে কিন্তু ইয়াতে চাব পাৰিব। তো চাগে আপোনালোকে নিউ ৰেজিষ্ট্ৰেশ্যন, তো চাগে আপোনালোকে যিসকল চাগে আপোনাৰ 18 বছৰ হৈ গৈছে, 18 ইয়াৰ্ছ অৰ এবভ যদি আপোনালোকে হৈ গৈছে, তো আপোনালোকে কিন্তু নতুন ভোটাৰ আইডিৰ বাবে আবেদন কৰিব পাৰিব। আৰু নতুন ভোটাৰ আইডিৰ বাবে আবেদন কৰিবৰ কাৰণে চাগে আপোনালোকে ফিল ফৰ্ম 6, তো ফৰ্ম নম্বৰ যিটো 6 ফৰ্ম যিটো হয় ফৰ্ম নম্বৰ 6 যিটো হয় সেইটো আপোনাক ফিল কৰিব লাগিব, সেইটো আপোনালোকে সাবমিট কৰিব লাগিব। তো চাগে আপোনালোকে লিখা আছে ওপৰত নিউ ৰেজিষ্ট্ৰেশ্যন ফৰ জেনেৰেল ইলেক্ট্ৰ আপুনি চাব পাৰিছে। আৰু ইয়াতে কিন্তু বহুতকেইটা অপশ্যন দিয়া আছে। যদি আপোনাৰ ভোটাৰ আইডিখন কাৰেকশ্যন কৰিব বিচাৰে, কাৰেকশ্যন কৰিব পাৰিব। ইয়াতে আপোনালোকে যদি আপোনালোকে এটা জেগাৰ পৰা আন এটা জেগাত যদি আপোনালোকে শ্বিফটিং কৰিব বিচাৰে, সেইটো আপোনালোকে কৰিব পাৰিব। তোমালোকে কোনো টেনশ্যন কৰিব নালাগে। তো চাগে আপোনালোকে নতুন ভোটাৰ আইডিৰ বাবে কেনেকৈ আবেদন কৰিব, চাগে আপোনালোকে ফিল ফৰ্ম 6 যিটো আছে ইয়াতে আপোনাক ক্লিক কৰিব লাগিব। তো আপুনি ইয়াতে ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰি দিয়া আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো এতিয়া আপোনাৰ লিখা আছে ফৰ্ম 6, ইয়াত আপোনালোকে তো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। তো আপোনালোকে এতিয়া আপোনালোকে এই ফৰ্মখন আপোনাক ফিল কৰিব লাগিব। তো কেনেকৈ ফিল কৰিব মই আপোনাক এটা এটা কৰি মই আপোনাক দেখাই দি আছোঁ। তো প্ৰথমতে আপোনাৰ চাগে ষ্টেটটো ইয়াতে ছিলেক্ট কৰিব লাগিব। তো আপোনালোকে ষ্টেটটো ইয়াতে ছিলেক্ট কৰি লৈ ল'ব। তো ষ্টেটটো ছিলেক্ট কৰাৰ পিছত চাগে আপোনালোকে ডিষ্ট্ৰিক্ট, আপুনি কোনটো ডিষ্ট্ৰিক্টত বসবাস কৰে ডিষ্ট্ৰিক্টখন আপুনি ছিলেক্ট কৰিব লাগিব। তো আপোনালোকে ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি লৈ ল'ব। তো মই এক্সাম্পল হিচাপে মই ইয়াতে লৈ লৈছোঁ। তো চাগে মই বাক্সাটো ইয়াতে লৈ লৈছোঁ, নাইবা আপোনালোকে চাগে বৰপেটা আছে, বঙাইগাঁও আছে, আপুনি কোনটো ল'ব বিচাৰে আপোনালোকে চাওক। মই এক্সাম্পল হিচাপে মই আপোনাক দেখাই দি আছোঁ। চাপ'জ এতিয়া বৰপেটা, তো বৰপেটাটো মই ইয়াতে লৈ লৈছোঁ। এতিয়া আপোনালোকে স্কুলখন কৰিব, এতিয়া আপোনালোকে এছেম্বলি যিটো আছে সেইটো আপোনাক দিব লাগিব। তো এছেম্বলিটো ছিলেক্ট কৰিব লাগিব। চাগে আপোনালোকে ছিলেক্ট এ চি, তো আপুনি ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত চাগে আপোনালোকে
এতে আপোনালোকে এসেম্বলিটো আপোনালোকে আহি যাব তো ইয়াৰ পৰা আপোনালোকে এটা সিলেক্ট কৰি লৈ ল'ব তো আপোনাৰ কোনটো এসেম্বলি হয় সেইটো আপোনালোকে সিলেক্ট কৰি লৈ ল'ব যদি আপোনালোকে নাজানে কোনটো আপোনাৰ এসেম্বলি হয় তো আপোনাৰ দেউতাৰ ভোটাৰ আইডি পিছফালে কিন্তু আপোনাক দিয়া আছে বা আপোনাৰ মাকৰ ভোটাৰ আইডি পিছফালে দিয়া থাকিব তো এসেম্বলিটো তাৰ পৰা আপোনালোকে চাই আপোনালোকে ইয়াতে সিলেক্ট কৰি লৈ ল'ব তো সিলেক্ট কৰাৰ পিছত এসেম্বলিটো সিলেক্ট কৰাৰ পিছত আপুনি স্ক্ৰলন কৰিব আৰু এইটো যদি আপোনালোকে এই পেজটো যদি আপোনালোকে ডেস্কটপ চেট কৰিব বিচাৰে তো আপোনালোকে কৰিব পাৰিব তো আপোনালোকে কোনো টেনশ্যন কৰিব নালাগে তো আপোনালোকে যদি কৰিব বিচাৰে তো আপোনালোকে তাতে কৰিব পাৰিব তো আপোনালোকে ডেস্কটপ চেট কৰিলে আপোনাৰ সুবিধা হ'ব তো আপোনালোকে ডেস্কটপ চেট কৰি লৈ আপোনালোকে এপ্লাই কৰিব এতিয়া আপোনাৰ চাওক এছেম্বলিটো চিলেক্ট কৰাৰ পিছত যদি আপোনালোকে স্ক্ৰলন কৰিব ইয়াতে আপোনালোকে একো কৰিব নালাগে স্ক্ৰলন কৰি চাই আপোনালোকে নেক্সট বুলি বটন দিয়া আছে তো আপোনালোকে নেক্সট বটনত ক্লিক কৰিব লাগিব তো নেক্সট বটনত ক্লিক কৰাৰ পিছত চাই আপোনালোকে পাৰ্চনেল ডিটেইলছ তো এতিয়া আপোনালোকে পাৰ্চনেল ডিটেইলছটো আপুনি ইয়াতে দিব লাগিব আপোনাৰ ভালকৈ শুদ্ধকৈ আপোনালোকে দিব কাৰণ এবাৰ এপ্লাই হোৱাৰ পিছত কিন্তু আপোনালোকে কিবা যদি ভুল হৈ থাকে তো আপোনাৰ বহুত অসুবিধা হ'ব হয়তো আপোনালোকে ডি ভোটাৰো হ'ব পাৰে তো সেইকাৰণে আপোনালোকে আবেদন কৰাৰ সময়ত ভালকৈ আপোনালোকে ফিল কৰিব ভালকৈ আপোনাৰ ডিটেইলছসমূহ আপোনালোকে ভালকৈ দিব তো আপোনালোকে ভিডিঅ'টো প্ৰথমতে আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাই থাকিব চোৱাৰ পিছত আপোনালোকে আবেদন কৰিব তো এতিয়া আপোনাৰ চাওক আপোনাৰ ইয়াতে ফাৰ্ষ্ট নেম তো আপোনালোকে আপোনাৰ নাম শুদ্ধ নাম যিটো সেইটো আপোনালোকে ইয়াতে দি দিব তো আপোনাৰ ফাৰ্ষ্ট নেমটো দিব আৰু অট'মেটিক তলত আপোনাৰ যিটো লোকেল লেংগুৱেজটো অট'মেটিক ইয়াতে আহি যাব তো মই এক্সাম্পল হিচাপে মই আপোনাক দেখাই দিওঁ চাপ'জ এতিয়া মই ইয়াতে মই মোদী বুলি ইয়াতে লিখি দিছোঁ চাওক ইয়াতে আপোনালোকে ম দি চাওক ইয়াতে মোদী বুলি লিখাৰ পিছত তলত যেতিয়া আপোনালোকে ক্লিক কৰিব ইয়াতে আপোনাৰ অট'মেটিক আহি যাব তো চাগে ইয়াতে আহি গৈছে তো এনেকৈ আপোনাৰ যেতিয়া আপোনাৰ ইংলিছত আপোনাৰ ওপৰত নামটো দিব তো অট'মেটিক আপোনাৰ তলত এছামিছত আহি যাব আপোনাৰ কোনো টেনশ্যন কৰিব নালাগে যদি আপোনাৰ কিবা এছামিছত যদি নামটো ভুল হৈ থাকে তেনেহ'লে চাগে ছাইডত কীবৰ্ড দিয়া আছে তো এই কীবৰ্ডত ক্লিক কৰিব ক্লিক কৰাৰ পিছত সেই কীবৰ্ডটো আহি যাব তো ইয়াৰ পৰা আপোনালোকে ভালকৈ আপোনাৰ চাওক চাপ'জ এতিয়া মোদী বানানটো যদি মতাকাৰ ম যদি নিদিয়ে তো চাগে আপোনালোকে বেক আপুনি এইটো কাটি দিব চাগে আপোনালোকে ইয়াতে ক্লিক কৰিব তো ইয়াতে ক্লিক কৰাৰ পিছত চাগে আপোনালোকে এইটো কাটি দিব চাগে আহি গৈছে চাগে বেক পেজ বুলি লিখিব বেক পেজ বি কে এছ পি যিটো আছে সেইটোত আপোনালোকে ক্লিক কৰিব চাগে গোটেইকেইটা আপোনাৰ কাট খাই গৈছে তো এতিয়া আপোনালোকে ভালকৈ আপোনালোকে শুদ্ধকৈ আপোনালোকে নামটো ইয়াতে লিখি দি দিব তো আপুনি নিশ্চয় গম পালে তো এতিয়া আপোনাৰ চাওক তো এইটো দিয়াৰ পিছত চাগে আপোনালোকে ওপৰত ফাৰ্ষ্ট নেমটো দিয়াৰ পিছত আপোনালোকে ছাৰ নেম তো আপোনাৰ লাষ্ট নেম যিটো আছে সেইটো আপোনাক ইয়াতে দিব লাগিব তো লাষ্ট নেমটো আপোনাক ইয়াতে ভাল দি দিব শুদ্ধকৈ আপোনাৰ লাষ্ট নেমটো দি দিব দিয়াৰ পিছত অট'মেটিক ইয়াতে এছামিছৰ লোকেল লেংগুৱেজ যিটো আছে সেইটো ইয়াতে এছামিছত অট'মেটিক আহি যাব তো আপোনাক কোনো ইয়াতে দিব নালাগে আৰু যদি কিবা ভুল হৈ থাকে তো আপোনাৰ কীবৰ্ডত ক্লিক কৰি আপোনালোকে শুদ্ধকৈ লিখি দি দিব তো এতিয়া আপোনাৰ চাওক ফটোগ্ৰাফ তো এতিয়া আপোনালোকে আপলোড ফটোগ্ৰাফ তো আপোনালোকে ইয়াতে ফটো আপলোড দিব লাগিব তো ইয়াতে আপোনাৰ চাইজসমূহ জনাই দিয়া হৈছে কেনেকৈ বনাব লাগিব কিমান এমবিৰ ভিতৰত হ'ব লাগিব কি ফৰ্মেটত হ'ব লাগিব তো চাওক টু এমবিৰ ভিতৰত হ'ব লাগিব আৰু জে পি জি ফৰ্মেটত হ'ব লাগিব তো আপুনি নিশ্চয় গম পালে আৰু কেনেকৈ আপোনালোকে বনাব সেই প্ৰচেছটো কিন্তু ইয়াতে এক্সাম্পল হিচাপে ইয়াতে জনাই দিছে 4.5 cm × 3.5 cm আপুনি চাব পাৰিছে তো 4.5 cm × 3.5 cm তো আপোনালোকে এনেকৈ বনাব লাগিব আৰু এইটো আপোনালোকে বনোৱাৰ পিছত 2 MB ভিতৰত হ'ব লাগিব আৰু জে পি জি ফৰ্মেটত হ'ব লাগিব তেতিয়াহে কিন্তু ইয়াতে একচেপ্ট হ'ব তো আপুনি নিশ্চয় গম পালে তো এতিয়া আপুনি স্ক্ৰলন কৰিব তো স্ক্ৰলন কৰি চাওক আপোনালোকে ফটোটো দিয়াৰ পিছত চাওক এতিয়া আপোনালোকে নেক্সট বটনত ক্লিক কৰিব লাগিব তো যেতিয়া আপোনালোকে নেক্সট বটনত ক্লিক কৰিব তো নেক্সট বটনত ক্লিক কৰাৰ পিছত চাওক এতিয়া আপোনালোকে নেম এণ্ড ছাৰ নেম আপুনি চাব পাৰিছে তো এতিয়া আপোনালোকে ৰিলেটিভ নেম যিটো আছে সেইটো আপুনি ইয়াতে দিব লাগিব তো প্ৰথমতে চাওক এতিয়া আপোনালোকে ফাদাৰ আছে তাৰপিছত হাজবেণ্ড আছে ৱাইফ আছে তো আপোনালোকে ইয়াতে অহা নাই মই আপোনাক ডেস্কটপ চেট কৰি মই আপোনাক দেখাই দি আছোঁ তো চাগে মই ডেস্কটপ চেট কৰি লৈছোঁ তো চাগে ডেস্কটপ চেট কৰাৰ পিছত চাগে আপোনালোকে আহি যাব যদি আপোনাক ডেস্কটপ চেট কৰাৰ পিছতো যদি আপোনাৰ নাহে তো আপোনালোকে আকৌ আৰু এবাৰ আপোনালোকে ডেস্কটপ চেটটো আন ডেস্কটপ চেট কৰিব তো আপোনালোকে ইয়াতে আহি যাব তো চাগে অহা নাই তো যেতিয়া আপোনালোকে ইয়াতে আন ডেস্কটপ চেট কৰিব তো আপোনালোকে ইয়াতে আহি যাব মই আপোনাক দেখাই দি আছোঁ তো চাগে ইয়াতে আহি গৈছে লোডিং হৈ আছে চাগে ইয়াতে আহি গৈছে তো এতিয়া আপোনালোকে চাওক তথাপি চাওক ইয়াতে অহা নাই তো আপোনালোকে ছাৰ্ভাৰ প্ৰব্লেমৰ কাৰণে হয়তো অহা নাই তো আপোনালোকে ইয়াতে আহি যাব আপোনালোকে কোনো টেনশ্যন কৰিব নালাগে তো আপোনাৰ চাওক ইয়াতে ফাদাৰ তো আপোনালোকে ইয়াতে ফাদাৰটো ইয়াতে ছিলেক্ট কৰি লৈ ল'ব যিসকল বিবাহ হোৱা নাই ছোৱালীয়ে হওক বা ল'ৰাই হওক যদি বিয়া হোৱা নাই তো আপোনাক ফাদাৰটো ছিলেক্ট কৰিব যদি আপোনাৰ বিবাহ হৈ গৈছে তো আপোনাৰ চাওক ইয়াতে আপোনালোকে হাজবেণ্ড যিটো আছে সেইটো আপুনি ছিলেক্ট কৰিব বা আপোনালোকে যদি ল'ৰাই যদি আপোনালোকে ৱাইফৰ যদি ছিলেক্ট কৰিব বিচাৰে তো আপোনালোকে ৱাইফটো ইয়াতে ছিলেক্ট কৰিব পাৰিব আপোনাৰ কোনো প্ৰব্লেম নাই তো আপোনালোকে ইয়াতে ছিলেক্ট কৰি লৈ ল'ব তো লোৱাৰ পিছত চাগে আপোনালোকে আপোনাৰ যোনটো ছিলেক্ট কৰিব যদি ফাদাৰ ছিলেক্ট কৰে তো ফাদাৰৰ নামটো দিব লাগিব যদি আপোনালোকে হাজবেণ্ডৰ নামটো ছিলেক্ট কৰে তো হাজবেণ্ডৰ নামটো দিব লাগিব তো ওপৰত আপোনালোকে ইংলিছত দি দিব অট'মেটিক তলত এছামিছত আহি যাব তাৰপিছত আপোনাৰ ছাৰনেমটো দিব ছাৰনেমটো দিয়াৰ পিছত ইংলিছত দিব এছামিছত তলত অট'মেটিক আহি যাব তো দিয়াৰ পিছত আপোনালোকে নেক্সট বটনত ক্লিক কৰিব লাগিব তো নেক্সট বটনত ক্লিক কৰাৰ পিছত চাগে আপোনালোকে কণ্টেক্ট ডিটেইলছ তেতিয়া আপোনালোকে কণ্টেক্ট ডিটেইলছটো আপোনালোকে ইয়াতে দি দিব তো ইয়াতে কিন্তু অপশ্যনেল হয় তো আপোনালোকে যদি এইটো যদি নিদিয়ে কোনো প্ৰব্লেম নাই কিন্তু আপোনালোকে এটা কাম কৰিব আপোনালোকে ইয়াতে আপোনাৰ মোবাইল নম্বৰটো ইয়াতে দি দিব কাৰণ যেতিয়া আপোনালোকে ডাউনলোড কৰিব তো ডাউনলোড কৰা সময়ত কিন্তু মোবাইল নম্বৰটো লিংক থকাটো বাধ্যতামূলক তো সেইকাৰণে আপোনালোকে ইয়াতে মোবাইল নম্বৰটো দিব দিয়াৰ পিছত চাগে আপোনাৰ ছেল্ফ যিটো আছে সেইটো ছিলেক্ট কৰিব তো এইটো ছিলেক্ট কৰাৰ পিছত চাগে আপোনালোকে আপোনাৰ মোবাইল নম্বৰটো দিব তো মোবাইল নম্বৰটো দিব যদি আপোনালোকে ইমেইল আইডি দিব বিচাৰে তো আপোনালোকে ইমেইল আইডিটোও দিব পাৰিব তো আপোনাৰ ছিলেক্ট কৰি লৈ ল'ব ছেল্ফ যিটো আছে প্ৰথম যিটো বক্স আছে বক্সত টিক মাৰ্ক লগাব তো লগাৰ পিছত আপোনালোকে ইমেইল এড্ৰেছটো আপুনি ইয়াতে শুদ্ধকৈ আপোনালোকে ইয়াতে দি দিব তো দিয়াৰ পিছত চাগে আপোনালোকে নেক্সট বটনত ক্লিক কৰিব লাগিব তো যেতিয়া আপোনালোকে নেক্সট বটনত ক্লিক কৰিব চাগে আপোনালোকে ই আধাৰ ডিটেইলছ তো এতিয়া আপোনালোকে আধাৰ কাৰ্ডৰ ডিটেইলছটো আপুনি ইয়াতে দিব লাগিব
তো আপোনালোকে এটা কাম করব আপোনালোকে সকলোরে হাতত বর্তমান সকলোরে কিন্তু আধার কার্ড আছে তো আপোনালোকে ইয়াতে আই এম নট এবল যেটু আছে আপোনালোকে এটু সিলেক্ট করিব আপোনাৰ আধার কার্ড যেটু আছে হেতু আপোনাকে সিলেক্ট করিব তো আধার কার্ডটো সিলেক্ট করার পিছত আপোনাকে আধার কার্ড নম্বর যেটু আছে হেতু আপোনাক দিব লাগিব তো দিয়ার পিছত সাগি আপোনালোকে নেক্সট বাটনত ক্লিক করিব লাগিব তো আধার কার্ডটো দিলে কি হয় আপোনাৰ জানে আপোনাৰ আধার কার্ড আৰু ফটো আইডিটো লিংক হৈ থাকিব আপোনাৰ কোনো টেনশন করব না পিছত কিন্তু আপোনাক লিংক করব না লাগে তো সেই কারণে আপোনালোকে আধার কার্ডটো যদি আপোনাৰ আধার কার্ডখন আছে তো আপোনাকে আধার কার্ড নম্বরটো ইয়াতে দি দিব আৰু যদি আপোনাৰ আধার কার্ড নাই একো প্রবলেম নাই তো আই এম নট এবল যেটো আছে সেইটো সিলেক্ট করব তো আপোনাৰ আধার কার্ড নম্বরটো দিব না লাগে তো নিচে গম পালে তো এইটো দিয়ে আপোনালোকে নেক্সট বাটনত ক্লিক করব তো নেক্সট বাটনত ক্লিক করার পিছত সাথে আপোনালোকে জেন্ডার তো আপোনালোকে জেন্ডারটো ইয়াতে সিলেক্ট করব লাগিব মেল হয়নে ফিমেল হয় সেইটো আপোনালোকে সিলেক্ট করব লাগিব তো আপোনালোকে সিলেক্ট করে লব তো লওয়ার পিছত সাথে আপোনালোকে নেক্সট বাটনত ক্লিক করব লাগিব তো নেক্সট বাটনত ক্লিক করার পিছত সাথে আপোনালোকে ডেট অফ বার্থ ডিটেলস তো এতিয়া আপোনালোকে ডেট অফ বার্থৰ যেটো ডিটেলস সেইটো আপোনাক দিব লাগিব তো সাথে আপোনালোকে প্রথমতে সাথে আপোনালোকে ডেট অফ বার্থ আপোনাৰ জন্ম তারিখটো আপুনি ইয়াতে দিব লাগিব তো জন্ম তারিখটো আপুনি ইয়াতে দি দিব তারপিছত সাথে আপোনালোকে আপোনালোকে এতিয়া সাপোর্টিং ডকুমেন্টস তো এতিয়া আপোনালোকে এটা ডকুমেন্টস দিব লাগিব তো এজ প্রুফ যেটো হয় সেইটো আপোনালোকে ইয়াতে দিব লাগিব তো এজ প্রুফ হিসাবে আপোনালোকে পেন কার্ডখন দিব পারে বা আপোনাৰ এডমিট কার্ডখন দিব পারে বা আপোনাৰ যেটো আপোনাৰ বার্থ সার্টিফিকেট তো বার্থ সার্টিফিকেটখনো আপোনালোকে ইয়াতে দিব পারে প্রবলেম নাই তো এজ প্রুফ হিসাবে আপোনালোকে ইয়াতে দি দিব বা আপোনাৰ আধার কার্ডখনো আপোনালোকে কিন্তু ইয়াতে দিব পারিব তো আপোনাৰ কোনো প্রবলেম নাই আধার কার্ডখনো আপোনালোকে ইয়াতে দিব পারিব তো এতিয়া আপোনালোকে এইটো দিয়ার পিছত আপুনি সিলেক্ট করব লাগিব আপুনি কি দিব সেইটো সিলেক্ট করব লাগিব তো করার পিছত সাগতে আপোনালোকে এতিয়া আপোনাৰ আপলোড দিব যোনটো আপোনালোকে ইয়াতে সিলেক্ট করব সাপোজ এতিয়া যদি আপোনালোকে পেন কার্ডখন সিলেক্ট করে তো আপোনালোকে পেন কার্ডখন ইয়াতে আপলোড দিব লাগিব বা আপোনালোকে যদি এডমিট কার্ডখন সিলেক্ট করে তো আপোনালোকে এডমিট কার্ডখন ইয়াতে আপলোড দিব লাগিব বা আপোনালোকে যদি বার্থ সার্টিফিকেটখন সিলেক্ট করে তো আপোনালোকে বার্থ সার্টিফিকেটখন ইয়াতে আপলোড দিব লাগিব তো ইয়াতে আপোনালোকে ফর্মেটটো দিয়া হৈছে 2 MB ভিতৰত হ'ব লাগিব আৰু JPG PNG আৰু PDF ফৰ্মেটত হ'ব লাগিব তেতিয়াহে কিন্তু ইয়াতে একচেপ্ট হ'ব তো আপুনি নিশ্চয় গম পালে তো এজ প্ৰুফ হিচাপে আপোনালোকে কোনটো দিয়ে সেইটো আপুনি ইয়াতে দিব পাৰিব তো তাৰ পিছত চাগে আপোনালোকে এইটো দিয়াৰ পিছত আপলোড দিয়াৰ পিছত আপোনালোকে নেক্সট বাটনত ক্লিক কৰিব লাগিব তো নেক্সট বাটনত ক্লিক কৰাৰ পিছত চাগে আপোনালোকে প্রেজেন্ট এড্রেস ডিটেলস তো এতিয়া আপোনালোকে এই যেটো এড্রেস এইটো আপোনালোকে ভালকে দিব তো সাগি আপোনালোকে হাউস নম্বর বা বিল্ডিং নম্বর বা এপার্টমেন্ট নম্বর যদি আপোনালোকে গাঁৱত বসবাস করে তো আপোনাৰ হাউস নম্বর যেটো আছে সেইটো কিন্তু আপুনি ইয়াতে দি দিব আৰু যদি আপোনালোকে টাউনত বসবাস করে বিল্ডিং নম্বর বা এপার্টমেন্ট নম্বরটো আপুনি ইয়াতে দিব পাৰিব তো ওপৰত ইংলিছত দিব আপোনালোকে তলত অটোমেটিক ইয়াতে এসামিছৰ লোকেল লেংগুৱেজ যিটো সেইটো ইয়াতে আহি যাব তাৰপিছত ইয়াতে আপোনালোকে চাওক ষ্ট্ৰীট এৰিয়া লোকেলিটি মহল্লা ৰোড তো ইয়াৰ পৰা আপোনালোকে যিকোনো এটা আপুনি ইয়াতে দিব পাৰিব যদি ষ্ট্ৰীটটো দিব বিচাৰে ষ্ট্ৰীটটো দিব পাৰিব আপোনালোকে এরিয়া বা লোকেলিটি বা মহল্লা বা রোড তো যিকোনো এটা আপনি ইয়াতে দি দিব তো ইংলিশত ইয়াতে উপর দি দিব অটোমেটিক তলত ইয়াতে আপনার এসএমএসত আহি যাব তো তারপর সাথে আপনাকে ভিলেজ বা টাউন যদি আপনাদের গাঁত বসবাস করে গাঁও নামটো দিব বা আপনাদের যদি টাউনত বসবাস করে তো আপনার সাথে টাউনের নামটো আপনি ইয়াতে দিব লাগিব যেটা ইংলিশত দিব অটোমেটিক তলত আপনার এসএমএসত আহি যাব তারপর দিব লাগিব আপনার পোস্ট অফিস তো আপনার এরিয়া যেটা পোস্ট অফিস হয় সেই পোস্ট অফিসটা আপনি ইয়াতে দিব লাগিব তো পোস্ট অফিসের নামটো আপনি ইয়াতে দি দিব দিয়ার পিছত সাথে আপনাদের পিনকোড তো আপনাদের পোস্ট অফিসের যেটা এরিয়া পিনকোড হয় সেই পিনকোডটো আপনি ইয়াতে দিব লাগিব তো পিনকোডটো ইয়াতে দি দিব তো দিয়ার পিছত সাগতে আপোনালোকে ইয়াতে আপোনালোকে তিনিটা অপশন আছে এটা হ'ল তহচিল তালুকা আৰু মণ্ডল তো ইয়াৰ পৰা যিকোনো এটা আপোনালোকে ইয়াতে দিব পাৰিব যদি তহচিলটো দিব বিচাৰে তহচিলটো দিব পাৰিব বা আপোনালোকে তালুকাটো যদি দিব বিচাৰে তালুকাটো দিব পাৰিব আপোনালোকে মণ্ডল নেমটো যদি দিব বিচাৰে তো আপোনালোকে দিব পাৰিব আপুনি কোনটো দিয়ে সেইটো আপুনি ইয়াতে দিব পাৰিব তো ওপৰত আপোনালোকে দি দিব ইংলিছত অটোমেটিক তলত এছামিছত আহি যাব তো এইটো দিয়াৰ পিছত সাগতে আপোনালোকে ডিষ্ট্ৰিক্ট তো আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টখন আকৌ ইয়াতে আপোনাক চিলেক্ট কৰিব লাগিব তাৰপিছত আপোনালোকে ষ্টেটটো চিলেক্ট কৰিব লাগিব ষ্টেটটো আসামটো ইয়াতে চিলেক্ট কৰি লৈ ল'ব তো লোৱাৰ পিছত চাগে আপোনালোকে ডকুমেণ্ট ফৰ প্ৰুফ অফ ৰেচিডেণ্ট তো এতিয়া আপোনালোকে এড্ৰেছ প্ৰুফ হিচাপে এটা কিন্তু আপোনাক ইয়াতে আপলোড ডকুমেণ্টছ আপলোড দিব লাগিব ইয়াতে আপোনাক টিকমাৰ্ক লগাব লাগিব তো আপুনি ইয়াতে টিকমাৰ্ক লগাব তো লগাৰ পিছত চাগে আপোনাৰ চিলেক্ট ডকুমেণ্ট এতিয়া আপোনালোকে চিলেক্ট ডকুমেণ্টছত যেতিয়া ক্লিক কৰিব ইয়াতে আপোনালোকে আধাৰ কাৰ্ডখন আপোনালোকে দিব পাৰিব পাছপৰ্ট দিব পাৰিব বা আপোনালোকে যিটো আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ সেইটোও কিন্তু আপুনি ইয়াতে দিব পাৰিব যদি আপোনাৰ আধাৰ কাৰ্ডখন আছে তো ইয়াতে আধাৰ কাৰ্ডখন ইয়াতে চিলেক্ট কৰি লৈ ল'ব তো আধাৰ কাৰ্ডটো চিলেক্ট কৰাৰ পিছত চাগে আপোনালোকে আধাৰ কাৰ্ডটো আপুনি ইয়াতে আপলোড দিব লাগিব তো আপুনি নিশ্চয় গম পালে কেনেকুৱা ফৰ্মেট হ'ব চাগে 2 MB ভিতৰত হ'ব লাগিব JPG PNG আৰু PDF ফৰ্মেটত হ'ব লাগিব তো এইটো বনাই পিছত আপোনালোকে 2 MB ভিতৰত হ'ব লাগিব 2 MB ভিতৰত হোৱাৰ পিছত চাগে আপোনালোকে ইয়াতে আপলোড দিব পাৰিব যদি আপোনালোকে 2 MB ভিতৰত 2 MB ওপৰত যদি হয় তো আপোনালোকে ইয়াতে একচেপ্ট নহ'ব আৰু ফৰ্মেটটো যদি আপোনালোকে JPG PNG PDF ফৰ্মেটৰ বাহিৰে যদি হয় তো কিন্তু ইয়াতে আপলোড নহ'ব তো আপোনালোকে এইটো ভালকৈ মনত ৰাখিব ইয়াতে কিন্তু বহুতে ভুল কৰে বহুতে আপলোড দিব নোৱাৰে তো আপোনালোকে এইটো ভালকৈ আপোনালোকে চাব যে আপোনাৰ 2 MB ভিতৰত হৈছেনে নাই 2 MB হৈছেনে নাই যদি 2 MB ওপৰত হৈ গৈছে তো আপোনালোকে একচেপ্ট নহ'ব 2 MB তলত হ'লেও আপোনালোকে কিন্তু একচেপ্ট হৈ যাব আৰু ফৰ্মেটটো আপোনালোকে চাই ল'ব চাই কিনে কিন্তু ইয়াতে আপলোড দি দিব তো দিয়াৰ পিছত চাগে আপোনালোকে নেক্সট বাটনত ক্লিক কৰিব লাগিব তো যেতিয়া আপোনালোকে নেক্সট বাটনত ক্লিক কৰিব তো নেক্সট বাটনত ক্লিক কৰাৰ পিছত চাগে আপোনালোকে ডিজিবিলিটিও যিটো আপোনাৰ যদি আপোনালোকে ডিজিবিলিটি হয় তো ইয়াতে ডিজিবিলিটি যিটো ডিটেইলছ সেইটো আপোনাক ইয়াতে দিব লাগিব এইটো কিন্তু অপশ্যনেল হয় যদি আপোনাৰ ডিজিবিলিটি হয় চাগে আপোনালোকে কি হয় সেইটো আপুনি ইয়াতে চিলেক্ট কৰিব লাগিব বা আপোনালোকে এইটো যদি ডিজিবিলিটি নহয় তো আপুনি এইটো এৰি দিব তো এৰি দিয়াৰ পিছত চাগে আপোনালোকে
এতিয়া আপোনালোকে নেক্সট বটনত ক্লিক কৰিব লাগিব। তো আপোনালোকে নেক্সট বটনত ক্লিক কৰি দিব। তো নেক্সট বটনত ক্লিক কৰাৰ পিছত চাগে আপোনালোকে এইটোও অপশ্যনেল হয়, যদি আপোনালোকে দিব বিচাৰে দিব আৰু যদি নিদিয়ে একো প্ৰব্লেম নাই। তো ইয়াতে আপোনাক কি দিব চাগে, আপোনাক যদি দিব বিচাৰে আপোনাক দিব লাগিব নেম অফ ফেমিলি মেম্বাৰ। তো চাগে নেম অফ ফেমিলি মেম্বাৰ, তো আপোনাৰ কিমানজন ফেমিলি মেম্বাৰ সেইটো আপুনি ইয়াতে দিব লাগিব। তাৰপিছত চাগে আপোনালোকে ৰিলেশ্যনশ্বিপ উইথ এপ্লিকেণ্ট, তো আপোনাৰ চাগে ইয়াতে যোনটো চিলেক্ট কৰিব আপোনাৰ লগত কি ৰিলেশ্যন হয় সেইটো কিন্তু আপুনি ইয়াতে চিলেক্ট কৰিব লাগিব। ফাদাৰ হয় নে হাজবেণ্ড হয় নে ৱাইফ হয় নে মাদাৰ হয় কি হয় সেইটো কিন্তু ইয়াতে চিলেক্ট কৰিব লাগিব। তো এইটো চিলেক্ট কৰাৰ পিছত চাগে আপোনালোকে যদি চাপ'জ এতিয়া যদি আপোনালোকে ফাদাৰত যদি আপোনালোকে চিলেক্ট কৰে, তো ফাদাৰটো যদি ৰিলেশ্যনশ্বিপ যদি ফাদাৰটো চিলেক্ট কৰে তেনেহ'লে আপোনালোকে ফাদাৰৰ যিটো EPIC নম্বৰ ভোটাৰ আইডি নম্বৰ সেইটো কিন্তু ইয়াতে আপোনাক দিব লাগিব। বা আপোনালোকে যদি হাজবেণ্ড যদি ৰিলেশ্যনশ্বিপ হয় হাজবেণ্ডো যদি চিলেক্ট কৰে, তো হাজবেণ্ডৰ যিটো ভোটাৰ আইডি নম্বৰ সেইটো আপোনাক ইয়াতে দিব লাগিব। তো আপুনি নিশ্চয় গম পালে এইটো আপোনাক ইয়াতে দি দিব। তো দিয়াৰ পিছত চাগে আপোনালোকে নেক্সট বটনত ক্লিক কৰিব লাগিব। তো নেক্সট বটনত ক্লিক কৰাৰ পিছত চাগে আপোনালোকে ভিলেজ বা টাউন, তো এতিয়া আকৌ নতুনকৈ আপোনাক দিব লাগিব। যদি গাঁৱত বসবাস কৰে গাঁৱৰ নাম দিব, যদি টাউনত বসবাস কৰে টাউনৰ নামটো দিব। তো দিয়াৰ পিছত চাগে আপোনালোকে ষ্টেটটো ইয়াতে চিলেক্ট কৰিব লাগিব। তো ষ্টেটটো চিলেক্ট কৰাৰ পিছত চাগে আপোনালোকে ডিষ্ট্ৰিক্টখন চিলেক্ট কৰিব লাগিব। তো ডিষ্ট্ৰিক্ট আপুনি কোনটো ডিষ্ট্ৰিক্টত বসবাস কৰে সেই ডিষ্ট্ৰিক্টখন আপুনি চিলেক্ট কৰিব লাগিব। তো ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত চাগে আপোনালোকে MMYY আপুনি চাব পাৰিছে, তো মান্থ ইয়াৰ, তো ইয়াতে আপোনাক ডেটটো দিব নালাগে, মান্থ আৰু ইয়াৰ, আপুনি আজি যে এপ্লাই কৰি আছে সেইটো কিন্তু ডেট আপোনাক ইয়াতে দিব লাগিব। মই এইটো আপোনাক দেখাই দি আছোঁ, ওপৰত ফিল কৰি মই আপোনাক এই অপশ্যনটো মই আপোনাক দেখাই দি আছোঁ যে ইয়াতে কি আপোনাক চিলেক্ট কৰিব লাগিব, কোনটো মাহ দিব লাগিব মই আপোনাক দেখাই দি আছোঁ। এইটো ওপৰত ফিল কৰি মই আপোনাক এইটো আপোনাক দেখাই দি আছোঁ। তো চাগে ইয়াতে মই ওপৰত ফিল কৰি লৈছোঁ, তাৰ ওপৰত ফিল নকৰালৈকে কিন্তু এইবোৰ অপশ্যন আপোনাক খোল নাখাব। তাৰ ওপৰত ফিল কৰিব লাগিব, কৰাৰ পিছত নেক্সট বটনত ক্লিক কৰাৰ পিছতহে আপোনালোকে এইবোৰ আপোনালোকে অপেন হ'ব। তো এতিয়া চাগে আপোনালোকে MMYY যিটো আছে মান্থ আৰু ইয়াৰ এইটো আপুনি চাওক, আপুনি যেতিয়াতে ক্লিক কৰিব, তো ক্লিক কৰাৰ পিছত চাগে আপোনালোকে তলত আহি যাব। তো ইয়াৰ পৰা আজিৰ যিটো আপোনাৰ বৰ্তমান যিটো মাহ সেই মাহটো আপুনি ইয়াতে চিলেক্ট কৰিব। চাপ'জ যিটো জুলাই মাহ চলি আছে বা আপোনালোকে জুন মাহ চলি আছে, তো আপোনালোকে জুলাইটো আপুনি চিলেক্ট কৰিব। তো জুলাইটো চিলেক্ট কৰাৰ পিছত চাগে আপোনালোকে অট'মেটিক ইয়াতে যিটো ইয়াৰ সেইটো অট'মেটিক আহি যাব। তো এইটোৱে আপুনি জাষ্ট চিলেক্ট কৰিব। তো বৰ্তমানৰ যিটো আপোনাৰ মাহ সেই মাহটো চিলেক্ট কৰিব আৰু অট'মেটিক বছৰটো ইয়াতে আহি যাব। তো আপুনি নিশ্চয় গম পালে, তো এইটো চিলেক্ট কৰাৰ পিছত আপুনি স্কুলন কৰিব। তো স্কুলন কৰি চাগে আপোনালোকে ইয়াতে আপোনালোকে অট'মেটিক আপোনাৰ নামটো ইয়াতে এপ্লিকেণ্ট নেমটো অট'মেটিক ইয়াতে আহি যাব, আপুনি ইয়াতে একো কৰিব নালাগে। তো এতিয়া আপোনাক দিব লাগিব প্লেচ, তো আপুনি কোনটো জেগাৰ পৰা আপোনালোকে এই ফৰ্মখন আপোনালোকে ফিল কৰি আছে সেই জেগাৰ নামটো আপুনি ইয়াতে দিব লাগিব। আপোনাৰ গাঁৱৰ নামটো দিলেও ইয়াতে হৈ যাব। তাৰপিছত চাগে আপোনালোকে অট'মেটিক ডেটটো ইয়াতে আহি যাব। তো এতিয়া আপোনালোকে এইটো দিয়াৰ পিছত আপোনালোকে প্লেচটো দিয়াৰ পিছত আপোনালোকে নেক্সট বটনত ক্লিক কৰিব লাগিব। তো নেক্সট বটনত ক্লিক কৰাৰ পিছত চাগে আপোনালোকে কেপচাটো ফিল কৰিব লাগিব। আপোনালোকে এই কেপচাটো আপোনালোকে এইটো বক্সত ফিল কৰিব লাগিব। তো ফিল কৰাৰ পিছত চাগে আপোনালোকে প্ৰিভিউ এণ্ড ছাবমিট, তো আপোনালোকে প্ৰিভিউ এণ্ড ছাবমিট বটনত আপোনাক ক্লিক কৰিব লাগিব। তো প্ৰিভিউ এণ্ড ছাবমিট বটনত ক্লিক কৰাৰ পিছত আপোনালোকে প্ৰিভিউ হ'ব, আপোনাক চাব দিব সকলো অ'কে হৈ আছেনে নাই। যদি আপোনাৰ কিবা ভুল হৈ আছে তো আপোনালোকে কিন্তু এডিট কৰি ল'ব পাৰিব, আৰু যদি আপোনাৰ সকলো অ'কে হৈ আছে তো আপোনালোকে ফাইনেল ছাবমিটত ক্লিক কৰিব পাৰিব। তো মই এইটো ফিল কৰি মই আপোনাক নেক্সট ষ্টেপটো আপোনাক দেখাই দি আছোঁ। তো প্ৰিভিউ এণ্ড ছাবমিট বটনত ক্লিক কৰি দিয়াৰ আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো এতিয়া আপোনাৰ চাগে আপোনালোকে ভালকৈ চাই ল'ব যে আপোনাৰ ইয়াতে সকলো অ'কে হৈ আছেনে নাই। যদি আপোনাৰ সকলো অ'কে হৈ আছে তো আপোনালোকে ছাবমিট বটনত ক্লিক কৰিব লাগিব, আৰু যদি আপোনাৰ কিবা ভুল হৈ আছে তো চাগে আপোনালোকে এটা অপশ্যন আছে এডিট বুলি এটা অপশ্যন দিয়া আছে, তো ইয়াতে আপোনাক ক্লিক কৰিব লাগিব। আপোনালোকে কেপ এডিটিং, তো ইয়াতে আপোনাক ক্লিক কৰিব লাগিব। যদি আপোনাৰ কিবা ভুল হৈ আছে তো আপুনি শুদ্ধকৈ ল'ব পাৰিব, আৰু যদি আপোনাৰ সকলো অ'কে হৈ আছে তো আপোনালোকে ছাবমিট বটনত ক্লিক কৰিব লাগিব। তো যেতিয়া আপোনালোকে ছাবমিট বটনত ক্লিক কৰিব, তো এইটো আপোনাৰ ফাইনেল ছাবমিট হৈ যাব। তো ছাবমিট হোৱাৰ পিছত কিন্তু আপোনাৰ এটা এপ্লিকেশ্যন নম্বৰ দিয়া হ'ব, আৰু সেই এপ্লিকেশ্যন নম্বৰটো আপোনালোকে ভালকৈ ৰাখি থৈ দিব, আৰু এটা আপোনাক ৰিচিপ্টো দিয়া হ'ব, এপ্লিকেশ্যন ফৰ্ম এখন দিয়া হ'ব। তো সেই ৰিচিপ্টখনো আপোনালোকে ভালকৈ স্ক্ৰীনশ্বট লৈ ল'ব বা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। তো আপুনি নিশ্চয় গম পালে, তো এপ্লিকেশ্যন নম্বৰটো আপোনালোকে ভালকৈ ৰাখি থৈ দিব, স্ক্ৰীনশ্বট ল'ব বা আপোনালোকে ক'ত ভালকৈ আপোনালোকে লিখি থৈ দিব, আৰু সেইটো দি আপোনালোকে পিছত ট্ৰেকিং কৰি চাব পাৰিব যে আপোনাৰ ভোটাৰ আইডিৰ বাবে যে আবেদন কৰিছে সেইটো একচেপ্ট হ'ল নে ৰিজেক্ট হ'ল সেইটো আপোনালোকে পিছত চাব পাৰিব। তো সেইকাৰণে আপোনালোকে এপ্লিকেশ্যন নম্বৰ যিটো আছে সেইটো আপোনালোকে ভালকৈ ৰাখি থৈ দিব। তো এনেকৈ আপোনালোকে নতুন ভোটাৰ আইডিৰ বাবে আপোনালোকে আবেদন কৰিব, একদম ইজি প্ৰচেছ। আপোনাৰ ঘৰতে বহি থাকি আপোনাৰ হাতত থকা স্মাৰ্টফোনেৰে আপোনালোকে নতুন ভোটাৰ আইডিৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। তো মোৰ ইয়াতে ফাইনেল ছাবমিট ক্লিক কৰাৰ কোনো প্ৰয়োজন নাই, কাৰণ মোৰ ইয়াতে অলৰেডি মোৰ ভোটাৰ আইডি আছে। তো সেইকাৰণে মই আপোনাক জাষ্ট আপোনাক দেখাবৰ কাৰণে, আপোনাক কেনেকৈ এপ্লাই কৰিব সেই প্ৰচেছটো দেখাবৰ কাৰণে মই ভিডিঅ'টো বনাইছোঁ। তো ইয়াতে মই ছাবমিট কৰিলে মোৰ ইয়াতে একো কাম নহ'ব, কাৰণ মই যিটো এড্ৰেছ দিছোঁ, যিটো ডিটেইলছ, যিটো আপোনাৰ এক্সাম্পল হিচাপে দিছোঁ, আপোনাৰ ভুৱা দিছোঁ, সেইটো আপোনাৰ কোনো কাম নহ'ব। সেইকাৰণে মই ইয়াতে ছাবমিট বটনত ক্লিক কৰি নিদিওঁ। তো আপোনালোকে ইয়াতে ছাবমিট বটনত ক্লিক কৰি দিব। তো ছাবমিট বটনত ক্লিক কৰাৰ পিছত এপ্লিকেশ্যন নম্বৰটো পাব, সেইটো আপোনালোকে ভালকৈ ৰাখি থৈ দিব, সেই পিছত আপোনালোকে সেইটো আপোনাৰ ট্ৰেকিং কৰি চাব পাৰিব। তো এনেকৈ আপোনালোকে নতুন ভোটাৰ আইডিৰ বাবে আবেদন কৰি ল'ব। তো আজিৰ ভিডিঅ'ত ইমানেই আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে, যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে এটা লাইক কৰিব, আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছএপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই নতুন ভোটাৰ আইডিৰ বাবে আবেদন কৰি ল'ব পাৰে। ধন্যবাদ।